নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি নেটফিট ওলোৱা জুনিয়ৰ এক্সিকিউটিভ অফিচাৰৰ 44টা পদৰ সম্পৰ্কত আলোচনা কৰিবলৈ লৈছোঁ। নৰ্থ ইষ্টাৰ্ণ ডেভেলপমেণ্ট ফাইনেন্স কৰ্পোৰেশ্যন লিমিটেড অৰ্থাৎ নেটফি has released a notification for the recruitment of 44 junior executive officer JEO vacancy. Interested and eligible candidates may apply here. এই পোষ্টসমূহৰ বাবে এপ্লাই কৰিবৰ বাবে কি কি যোগ্যতা লাগিব আৰু লাষ্ট ডেট কেতিয়া সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ইম্পৰ্টেণ্ট ডেটটো আপোনালোকে চাওক। লাষ্ট ডেট হ'ল 5/9/2022 অৰ্থাৎ 5 ছেপ্টেম্বৰ হ'ল লাষ্ট ডেট। বেছি দিন নাই, গতিকে যিসকলে কৰিব পাৰিব তেখেতসকলে অতি সোনকালে এপ্লাই কৰা ভাল হ'ব। এটা নাম্বাৰ অফ পোষ্ট এণ্ড এলিজিবিলিটি ফৰ নেটফি ৰিক্ৰুইটমেণ্ট 2022 নেম অফ পোষ্ট জুনিয়ৰ এক্সিকিউটিভ অফিচাৰ। নাম্বাৰ অফ পোষ্ট হ'ল 44। কেটেগৰী ৱাইজ ভেকেঞ্চি চাওক। আনৰিজাৰ্ভ 19, ST 3, SC 6, OBC 12 আৰু EWSৰ 4। পে স্কেল চাওক। ₹15,400 904 19,000 16 ইয়েৰ্ছৰ ভিতৰত মুঠৰ ওপৰত 33,240 হ'ল পে স্কেল। নেক্সট আহিলে প্লেচ অফ পোষ্টিং। অল কেণ্ডিডেট ছিলেক্টেড ফৰ এপইণ্টমেণ্ট বাই নেটফি আৰ লাইবল টু বি পষ্টেড এণ্ড ট্ৰেন্সফাৰ্ড এনিৱেৰ ইন নৰ্থ ইষ্ট ইণ্ডিয়া। হেল্প ডেস্ক ইমেইল ID আপোনালোকে চাওক hr@netfi.com। আদাৰ ক্ৰাইটেৰিয়া এজ লিমিট। এজ লিমিট হ'ল কেণ্ডিডেট এজ এজ অন 1/8/2022 মাষ্ট বি বিটুইন 21 and 30 years। 21 বছৰৰ পৰা 30 বছৰৰ ভিতৰত হ'ব লাগিব। কেণ্ডিডেটছ মাষ্ট হেভ বিন বৰ্ন নট আৰ্লিয়াৰ দেন 1/8/1992 এণ্ড নট লেটাৰ দেন 1/8/2001 both days including and are only eligible to apply। এজ ৰিলেক্সেশ্যন ইয়াতো আছে। কেটেগৰী ৱাইজ এজ ৰিলেক্সেশ্যন ইজ এজ মেনশ্যন বিলো। SC ST by 5 years, OBC by 3 years, PWBD জেনেৰেল ইকনমিকেলি উইকাৰ ছেকশ্যন by 10 years। নেক্সট আহিলে PWBD OBC 13 years, PWBD SC ST 15 years, SC ST। এডুকেশ্যন কোৱালিফিকেশ্যন চাওক। গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন ফ্ৰম এ ৰিকগনাইজড ইউনিভাৰ্চিটি or any equivalent qualification recognized as such by the central government with a minimum of 60% marks। যিকোনো ষ্ট্ৰীমৰ পৰা গ্ৰেজুৱেট হ'লে আপুনি এই পোষ্টবিলাকৰ বাবে এপ্লাই কৰিব পাৰিব। মাত্ৰ পাৰ্চেণ্টেজ কিন্তু আপোনাৰ 60% হ'ব লাগিব। মিনিমাম 60% থাকিবই লাগিব। কেণ্ডিডেটছ প্ৰচেছিং কোৱালিফিকেশ্যন অফ Chartered Accountant or Cost Accountant or any other professional degrees may also apply। Chartered Accountant, Cost Accountant or any other professional degree থাকিলেও এই পোষ্টবোৰৰ বাবে এপ্লাই কৰিব পাৰিব। ৰিলেক্সেশ্যন চাওক। 5% ৰিলেক্সেশ্যন অফ মাৰ্কছ ফৰ SC ST and PWBD candidates। ঠিক আছে, এইটো এটা গুৰুত্বপূৰ্ণ কথা যে ST PWBD আৰু SCৰ বাবে কি হৈছে 5% ৰিলেক্সেশ্যন থাকিব, অৰ্থাৎ 55% থকা কেণ্ডিডেটেও এপ্লাই কৰিব পাৰিব যদি তেওঁলোক SC ST PWBD হয়। এপ্লিকেশ্যন ফিজ চাওক। PWD এণ্ড EWS নীল, মানে তেওঁলোকৰ এপ্লিকেশ্যন ফিজ নাই। SC STৰ বাবে 200, OBCৰ বাবে 300 আৰু জেনেৰেলৰ বাবে হ'ল 500। পে'মেণ্ট মোড হ'ব অনলাইন। নেক্সট আহিলে হাউ টু এপ্লাই ফৰ নেটফি ৰিক্ৰুইটমেণ্ট 2022। ইণ্টাৰেষ্টেড এণ্ড ইলিজিবল কেণ্ডিডেটছ মে এপ্লাই অনলাইন ফৰ দিছ অফিচাৰ ভেকেঞ্চি থ্ৰু অনলাইন মোড বাই ভিজিটিং নেটফি ৰিক্ৰুইটমেণ্ট পৰ্টেল। নেটফিৰ যি ৰিক্ৰুইটমেণ্ট পৰ্টেল আছে তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু নেটফিৰ যিটো এডভাৰটাইজমেণ্ট তাৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম। আপোনালোকে তাত সম্পূৰ্ণ নটিফিকেশ্যনখন চাই এপ্লাই কৰিব যদি পৰা হয় তেতিয়াহ'লে এপ্লাই কৰিব। আৰু নেটফি ৰিক্ৰুইটমেণ্ট পৰ্টেলৰ লিংকো আপোনালোকে তাতেই পাব। নটিফিকেশ্যনখন সম্পূৰ্ণৰূপে চাবলৈ আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত যাব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।